পুনৰ বহিৰাজ্যত অসমৰ যুৱকৰ ৰহস্যজনক মৃত্যু। নারায়ণপুরের শিমলুগুড়ি 3 নং নিমুরির যুবকর বাঙ্গালুরত রহস্যজনকভাবে মৃত্যু। কোকেশ্বর গগৈ নামৰ যুবকজন বাঙ্গালুরুর এটা কোম্পানীত কর্মরত আছিল। আবাস হিসাবে থাকা ফ্লেটত চিপ লৈ থকা অবস্থাত উদ্ধার। পরিয়ালে কোকেশ্বরার মৃত্যু সহজভাবে লব পৰা নাই, হত্যা করে উলমাই থার সন্দেহ। শরীরের তেজর চিন স্পষ্ট। যুবকজনের মৃত্যুর উচিত তদন্ত বিচাৰিছে দুর্ভগীয়া পরিয়ালে। হ'ব গ'লে আমাৰ বাইদেউৱে ফোন কৰিলে কি যে বোলে ভাই ভাইটি আমাৰ বোলে আমাৰ তেলা বুলি কয় এনেই গাঁৱত মাতে বোলে টটোৰ দাই বুলি কয় এয়া এই দাই ল'ৰাটো বোলে কিবা ছুইচাইড কৰি বোলে অৱস্থাত দেখিছে ছুইচাইড কৰি থকা অৱস্থাত। এতিয়া মই কৈছোঁ কিহবা কি হ'ল, মই তেতিয়া মানে পটাপট গুচি আহিলোঁ মই ৰঙতি ইয়ালৈ আমাৰ দাইদেউৰ ঘৰলৈ। অহাৰ পিছত তাৰপৰা মই গোটেই খবৰটো ল'লোঁ, কৈছে কি বোলে হেৰি নহয় তাৰ লগত হেনো 3 নে 4 ল'ৰা আছিলে, 3 নে 4 ল'ৰা অৱস্থাত তাৰপৰা তেহেঁতি হেনো ৰাতি 12 বজালৈ কিবা মোবাইল চাইছে, চাই পেলাই তাৰপিছত সিহঁতি হেনো কিবা খানাও খাইছে পাৰ্টি খাইছে আৰু অলপ দিনৰ আগত সিহঁতৰ কিবা হাই কাজিয়া অলপ লাগিছে বুলি কৈছে, আমি বিশেষ মানে গম পাইছোঁ আৰু। তাৰপিছত কি হৈছে এতিয়া একেলগতে শুই থকা 3 নে 2 ল'ৰা হেনো বিছনাখনৰ পৰা গামোচা দুখন জইন দি পেলাই 3 মহলৰ ওপৰত আপোনাৰ হেৰি কৰিছে বোলে ৰছী কি গামোচাকেইখন জইন কৰি পেলাই তেওঁ চিপ লোৱা অৱস্থাত দেখিছে। তেতিয়া মোৰ মনত সন্দেহ হৈছে কি আমাৰ ভাইটি কোষেশ্বৰ গগৈ তেওঁৰ নাম যিজন মানে চিপ লোৱা অৱস্থাত দেখিছোঁ সেইজনৰ মানে মই ভাবোঁ কি তেওঁ কোনো কাৰণত তেওঁ নিজে চিপ লোৱা নহয় যেন মোৰ সন্দেহ হৈছে। কাৰণ তেওঁ অলপ দিনৰ আগত আহি পেলাই তেওঁ পইচা পাতি অলপ লৈ আহি তেওঁ আগফালে মাটি এটা দ মাটি আছিলে সেইটো সুন্দৰকৈ পুতি পেলাই তেওঁ ঘৰ বনোৱা আইডিয়া লৈ গৈছিলে আকৌ পুনৰ পইচা আনিম বুলি কৈ। সেইকাৰণে আমি সন্দেহ প্ৰকাশ কৰিছোঁ কি যে এইটো সম্পূৰ্ণ কিবা এটা ক্ৰিটিকেল আছে পৰিকল্পিত মানে হৈছে। সেইকাৰণে মই ঘৰখনৰ আমাৰ পৰিস্থিতি আপুনি দেখিলে আপোনালোকে গম পাব একেবাৰে আমাৰ দাইদেউ হয় মই বগামল গগৈ এয়া খুৰী ফুলমাই গগৈ তেওঁলোকৰ কোনো কথা বতৰা মানুহৰ লগত ভালকৈ পাতিবও নাজানে প্ৰায় অকৰা অজলা মানুহ আৰু তেওঁলোকৰ ল'ৰা এটাই আছিলে। আজি সেই ল'ৰাটো মৃত্যু হোৱাৰ পিছত আমাৰ ঘৰখন এই আমাৰ দাইদেউ খুৰী মানে কান্দিবও নাজানে একো মানুহৰ লগত কথা ভালকৈ উত্তৰো দিব নাজানে কথাও এতিয়ালৈকে কান্দনৰ সুৰ দেখাই নাই একো নাই মানুহ সেই মানুহক আমাক দেখি আৰু বেয়া লাগিছে। তেওঁলোকৰ ল'ৰা এজন আছিলে ইয়াত বিচাৰ কৰক আৰু বিচাৰ কৰি আমাৰ ন্যায়ো লাগে আৰু লগতে আমাৰ মুখ্যমন্ত্রী মহোদয় আমি বহুত ভালো পাও আৰু মুখ্যমন্ত্রী মহোদয় এটো যাতে আমাৰ এই দৃষ্টিগোচৰ কৰি আমাৰ যি ভাইটি কোষেশ্বৰ গগৈ তেওঁক যাতে আমাৰ বাহিৰৰ পৰা আমাৰ নিজৰ গৃহলৈ অনা ব্যৱস্থা